ভিতর হয় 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 ওম নম শিবা এতিয়া চাকি ক'ত জ্বলাব লাগিব হ'ব কোনফালে যায় কোনফালে যায় আপুনি দেখুৱাই দিব লাগিব অলপ হয় মানে বহুত দিনৰ মূৰে মূৰে অহা হয় যে সদায় আপোনাক ডিষ্টাৰ্ব নকৰোঁ বাৰু এয়া বিষ্ণু দৌল নে হয় অহা নাই নেকি বিষ্ণু দৌল নাই হ'ব বিষ্ণু দৌলটো পূজা হয় নেকি হয় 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 তাত ফটো তুলিবলৈ দিয়া নাই নেকি হয় হয় প্ৰথম আহিছোঁ নেকি বিষ্ণু দৌললৈ আপোনাৰ জহতে আহিছোঁ আৰু গম নাপাওঁ নহয় আচলতে যদি লিখা থাকে বাহিৰত যি এইকেইটা এইকেইটা দৌল আছে জনা নজনা কথাহে আৰু জয় বিষ্ণু জয় বিষ্ণুদেৱ জয় বিষ্ণুদেৱ জয় বিষ্ণু জয় বিষ্ণুদেৱ জয় বিষ্ণুদেৱ হয় নেকি অ'কে হয় ভিতৰলৈ যাব লাগিব হয় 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 কেমেৰা এলাউড হে James. চাকি তাতে জ্বলে হয় হয় দুগছিয়া জ্বলে হয় হয়
ডিছলাইটো দিবনে? হয়, কেতিয়াৰ পৰা এই কেমেৰা হেৰি কৰা বন্ধ কৰিলে? হয় নেকি? অঁ, এই কিদিনতৰ ঘটনা, তিনি চাৰিমাহ বা ছমাহ। চাকি এখন পৰিলে? হয় হয় হয়, নাই নাই এইখন, অঁ হয় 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 হয়। খালি ভিতৰত ল'বলৈ নিদিয়ে ন কেমেৰা? নাই নাই, বাহিৰত ল'বলৈ দিয়ে বোলো। হয়, বৰ ভাল লাগে। আৰু মই যেতিয়া আহোঁ নহয় সদায় ফৰকাল বতৰ কৰে। হয়, অঁ নাই, ডেবিডলটো হেৰি কৰিম, দেৰি হৈ যাব নহয় আপোনাৰ, তাতে আৰু কৰিলোঁ। আপোনাৰো কথা আছে নাই? এই বাহিৰত জ্বলাই নে? হয়, কোনফালে? হয়, চাকি এখন সময় জনাওক, জনাওক। বতাহ মাৰিছে খুব। হ'ব, নমাই হ'লেতো মাৰিব লাগিব কাঠি। এনেকৈ ফুৰি ভাল নাই।
বহুত বতাহ দিছে বুঝছে না, বতাহ দিছে আগে অকণ জ্বলি ল'ব দিয়া বেষ্ট আহিলে আঠ গছি হৈ গ'ল নে হয় ধূপ দিব হয় খুলি দিয়কচোন কলটা ছিঙি দিয়ক কলটা ছিঙি দিয়ক কলতে দি দিওঁ শিৱ বৰদেউ ধন্যবাদ দে ছাৰ এইফালে হয় ধন্যবাদ দেই বহুত ওম নম শিৱা ওম নম শিৱা
প্ৰসাদ লগ আপুনি দেই তাৰমানে প্ৰসাদ বিলাই দিলে হ'ব ৰ'ব অকল ফোন নিব হয় না না ৰ'ব মোৰ হাতৰ দিছোঁ অঁ ওম নম শিৱা ওম নম শিৱা মোৰ ফালৰ পৰা লওক কল বৰ ভাল হয়নে বহুত ধন্যবাদ দেই আপোনাক কিমান বছৰ হ'ল বাৰু বহুত বছৰ হ'লনে আপোনাৰ ইয়ালৈ